Hi guys, welcome back to my new vlog. আজি মই এটা নতুন ভিডিও লৈ আহিছো। যদি ভিডিওটো ভাল লাগে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াত মই লৈ লৈছো মসুৰ দাইল আৰু দাইলখিনি মই অলপ টাইম পানীত তিয়াই লৈছো। লগতে লৈ লৈছো এটা অমিতাটো কাটি লৈছো টুকুৰা টুকুৰ কৰি। ইয়াত লৈ লৈছো জলকীয়া, নহৰু আৰু পিয়াজ। কেঁচা জলকীয়া অকমান সৰহকৈ দিছো। অমিতাখিনি ধুই লৈছো। এতিয়া এইখিনি উঠাই ল'ম। দালিত দি দিছো কেঁচা জলকীয়া, পিয়াজ আৰু নহৰু। লগতে দি দিছো জলকীয়া গুড়ি, হালধি গুড়ি আৰু জিৰা গুড়ি। দি দিছো জোখমতে নিমখ। অমিতা উহাই লোৱা হৈ গৈছে, বেছি নিসিজাওঁ। প্ৰেছাৰ কুকাৰ গৰম হৈ আহিছে। ইয়াত মই প্ৰথমতে তেল দিছো। তেল গৰম হৈ আহিছে। এতিয়া গৰম তেলত দালি আৰু মছলাখিনি দি দিছো। লগতে অমিতাখিনিও দি দিছো। দি দিছো জোখমতে পানী। এতিয়া ঢাকন মাৰি 3টা চিটি মাৰিবলৈ দিম। কেঁচা জলকীয়া মই কেইটামান ৰাখি থৈছিলোঁ, গোটেইখিনি দিয়া নাছিলোঁ। এতিয়া 3টা চিটি দিয়াৰ পিছত কুকাৰৰ ঢাকনি মই খুলি লৈছোঁ। ঢাকন খুলি আৰু অলপ টাইম মই চৌকাত বহাই ল'ম। বাকি থকা জলকীয়াখিনি ইয়াত দি দিছোঁ। দালিৰ পানী কম হৈ আহিছে। এতিয়া ইয়াত ধনিয়া পাত মই যোগ কৰি দিছোঁ। এয়া আমাৰ দালি ৰেডি হৈ গ'ল। দালিৰ লগত খাবলৈ মই 4টামান কণীও ভাজি ল'ম। দি দিছোঁ হালধি গুড়ি আৰু চামুচে দিয়ে চামুচমান পানী অকণমান নিমখ দি লৈছোঁ। তেল গৰম কৰি তেলত এইখিনি ঢালি দিম।
যদি ভিডিঅ'টো ভাল লাগে